এইটো আপোনাৰ এজাক বৰষুণত একাটো পানী হৈ গ'ল, এতিয়া গ্ৰাহক অহা যোৱাৰ কাৰণে অসুবিধা হৈছে, গতিকে এইটো ঠিক কৰি দিব লাগে অতি সোনকালে। বজাৰ মাজমজিয়াত হৈছে, সেইটোকে অসুবিধা আমাৰ। এজাক বৰষুণ অহাৰ কাৰণে এই অৱস্থা, আপুনি দেখুৱাই দিয়ক ৰাইজক বৰষুণৰ পানী নলা টানিব, যি আছে এইটো কাম নকৰা নলা হৈ আছে। এতিয়া আমি পৌৰপতি মহোদয়ক সেইটোকে অনুৰোধ কৰিম, অতি সোনকালে ইয়াৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যাতে যাতায়াতত সুবিধা হয়, যাতায়াতত সুবিধা হওক, ৰাইজৰ অসুবিধা নহওক। আমি ডেৰ বছৰমান হৈ গ'ল এই পথটো, যিটো ব্লক কণ্ট্ৰেক্টৰ কণ্টেক্ট লৈছিলে, তেওঁ যিটো ব্লকৰ ছিষ্টেমৰ মাধ্যমে বনাইছিলে সেই ছিষ্টেমটো সম্পূৰ্ণ হোৱা নাছিল চাগে, যাৰ কাৰণে গোটেই জনসাধাৰণৰ অহা যোৱাৰ বহুত অসুবিধা হৈছিলে, আৰু সেই অসুবিধাৰ মাজেৰে তেওঁলোকে বজাৰত আহি বজাৰ চজাৰ কৰিছিলে। কিন্তু আগন্তুক আজি 22-23টা দিন হ'ব চাগে, তো সেই 22-23 দিনৰ ভিতৰত তেওঁলোকে এই কামটো আৰম্ভ কৰিলে, আৰম্ভ কৰি এই আধৰুৱা কামটো যিটো কৰি থৈছে সেইকাৰণে জনসাধাৰণৰ বহুত অসুবিধা হৈছে। এইফালে এতিয়া চাওক, আমাৰ গোটেই একদম নৈ নিচিনা এটা হৈছে, নৈৰ নিচিনা পৰিৱেশ এটা সৃষ্টি হৈছে, যাৰ কাৰণে জনসাধাৰণে বজাৰত আহি বজাৰ কৰাত বহু বাধা বিঘিনিৰ সন্মুখীন হৈছে। তাৰ কাৰণে মই আমাৰ মহোদয় কণ্ট্ৰেক্টৰক এটা বিনম্ৰ অনুৰোধ জনাইছোঁ যে অতি শীঘ্ৰে এই কামটো সমাপন কৰে। এজাক মানে কি একদম পাতলকৈ দিলেও নৈ নিচিনা সৃষ্টি হৈ যায়, সেইটোতো একদম 100%, কাৰণ আমাৰ মিউনিচিপালিটি মহোদয়ে যিটো পানী যোৱাৰ নলা আছে আমাৰ টাউনৰ হোম মাজমজিয়াত, যিটো কোৱা হয় হাৰ্ট অফ দ্য টাউন, সেই নলাটো সম্পূৰ্ণৰূপে মোটামুটি বন্ধ হৈ আছে। তো মহোদয়ক মই অনুৰোধ জনাইছোঁ যে নলাটো ক্লিয়াৰ কৰি দিয়ক, আৰু এই পানীটো তেতিয়া নলা দি ধুনীয়াকৈ গুচি যাব, হয়নে নহয়? তো জনসাধাৰণৰ অসুবিধা নহয়, তো মহোদয়ক মই অনুৰোধ জনাইছোঁ জনসাধাৰণৰ প্ৰতি লক্ষ্য ৰাখি অতি শীঘ্ৰে কামটো সমাপন কৰক।